স্বাগতম জানাই জ্যাম ক্রিয়েশনে। বদরপুর রেল স্টেশনে দুই ইউক্রেন নাগরিককে আটক করল রেল পুলিশ। জানা গেছে বৃহস্পতিবার ত্রিপুরা সুন্দরী ট্রেনে নতুন দিল্লির উদ্দেশ্যে যাওয়ার পথে বদরপুর স্টেশনে আটক হয়। হাইলাকান্দি 22 এপ্রিল বদরপুর জিআরপি থানার ওসি অভিষেক বড় সংবাদ মাধ্যমকে জানান, বৃহস্পতিবার সন্ধ্যা 7:30 নাগাদ বদরপুর স্টেশনে আসার পূর্বেই জিআরপি এবং আরপিএফ এর যৌথ অভিযানে তাদের চালচলনের অসঙ্গতি দেখে আটক করে থানায় নিয়ে আসা হয়। থানায় নিয়ে আসার পর জিজ্ঞাসাবাদে ইউক্রেনের নাগরিকরা জানান, গত ফেব্রুয়ারি মাসে ভারতে প্রবেশ করেছে তারা এবং ভারতবর্ষে বিভিন্ন রাজ্যের পর্যটক হিসেবে ঘুরে বেড়াচ্ছেন, তবে পুলিশ তল্লাশি চালিয়ে তাদের কাছ থেকে ভিসা সংক্রান্ত কোনো নথিপত্র পায় নাই। তবে ইউক্রেনের দুই নাগরিকরা জানায়, পাসপোর্ট ব্যাগে রাখা ছিল, সেই ব্যাগটি চুরি হয়ে যায়, তাই তারা বিভিন্ন সমস্যার সম্মুখীন হতে হয়েছে। তবে জিআরপি পুলিশ দিল্লি সহ বিভিন্ন পাসপোর্ট অফিসে খবর পাঠিয়েছে। এ নিয়ে জিআরপিএফ পুলিশ জিজ্ঞাসাবাদ চালিয়ে যাচ্ছে। হাইলাকান্দি থেকে সিপ্রিয়ান ডায়াসের রিপোর্ট, জ্যাম ক্রিয়েশন। সন্ধিয়া অনুমানিক প্রায় 7:30 বজাত ত্রিপুরা সুন্দরী ট্রেনৰ যোনটো আগরতলাৰ পৰা টুৱাৰ্ডছ নিউ দিল্লি যায়, সেইটো ট্রেনত কোচ নম্বৰ B439 নম্বৰ সিটত দুইজন ফরেনার মানুহ, তেওঁলোকে কোৱা মতে তেওঁলোকে ইউক্রেইনৰ নাগৰিক হয়। তেওঁলোকক কোৱা গৈছিল, তেওঁলোকক পাই পেলাই যেতিয়া আমি তেওঁলোকৰ পৰা তেওঁলোকৰ পাসপোর্ট বা ভিজা বা যেনে দরকারী ডকুমেন্টসবিলাক আমি বিচাৰিলোঁ, চাব বিচাৰিলোঁ, তেওঁলোকে কোনো ডকুমেন্ট দেখাব নোৱাৰিলে। গতিকে সাসপিচিয়াস হোৱাৰ কাৰণে তেওঁলোকক ফুটপুছৰ কাৰণে বা ভেৰিফিকেশ্যনৰ কাৰণে আমাৰ বদরপুৰ ৰেলৱে ষ্টেচনৰ পৰা আমাৰ বদরপুৰ জিআরপি থানাত লৈ আনা হ'ল। আৰু তেওঁলোকৰ ইতিমধ্যে তেওঁলোকৰ নিউ দিল্লীত থকা তেওঁলোকৰ যোন এম্বেচিৰ লগত যোগাযোগ কৰাৰ আমি চেষ্টা কৰি আছোঁ। আৰু তেওঁলোকৰ ত্ৰিপুৰাত অহা বা ইণ্ডিয়াত অহা কি উদ্দেশ্যে আহিছিলে সেইটো জানিব বিচাৰিছোঁ। তেওঁলোকৰ লগত ছাৰ কোনো অবৈধ সা সামগ্ৰী পোৱা গৈছে নেকি? তেওঁলোকৰ লগত বাংলাদেশৰ কাৰেঞ্চি নোটছ কেইটামান পাইছোঁ পোৱা গৈছে, আৰু লগতে কিছুমান বস্তু যেনেবা কেপ আৰু জোতা, কাপোৰ, সৰু সৰু নেইল কাটাৰ, এইবিলাক মানে এগাল বস্তু পোৱা গৈছে প্ৰায় 4-5টা বেগত। যদিও ছাৰ তেখেতৰ যদি ডকুমেণ্ট হেৰাই গৈছিল, তেখেতে যদি আগৰতলাৰ পৰা ট্ৰেইনত উঠিছিল, হেৰাই গৈছিল যেতিয়া তেখেতে আগৰতলা ৰিপৰ্টিং কৰিব লাগিছিল, কিন্তু সিহঁতে আগৰতলা ৰিপৰ্টিং কৰা নাই। হয়, এতিয়া তেওঁলোকক ফুটপোছ কৰাত আমি গম পাইছোঁ যে তেওঁলোকে কোৱা মতে এই বছৰ ফেব্ৰুৱাৰী প্ৰথম ফালেই তেওঁলোকে ভাৰতত আহিছিলে, কিন্তু কোনো নথি পত্ৰ দেখাব নোৱাৰাৰ কাৰণে আমি এইটো কনফাৰ্ম কৰিব পৰা নাই। 2022 আছিল নেকি? হয়, 2022ৰ ফেব্ৰুৱাৰী মাহৰ প্ৰথম ফালে নিউ দিল্লীত অহা বুলি কৈছে। কিন্তু ধৰক কিছুমান নিয়ম থাকে, যেনিবা তেওঁলোকে ফৰেইনাৰ্ছবিলাকে ভ্ৰমণ কৰিলেও য'ত যায় তাতে লোকেল পুলিচ ষ্টেচন বা লোকেল এছ পি অফিচত তেওঁলোকৰ মুভমেণ্টৰ বিষয়ে তেওঁলোকে ইনটিমেশ্যনটো লোকেল অথৰিটিছক, প্ৰশাসনক জনাব লাগে, দিব লাগে যে ক'ৰ পৰা আহিছে, ক'ত যাব, কিমান দিন থাকিব। তেওঁলোকক ফুটপোছ কৰাত তেওঁলোকে কৈছে যে এইবিলাক কোনো জনোৱা হোৱা নাই। ত্ৰিপুৰাত বহুত দিন থাকিলে, 1-2 সপ্তাহৰ ওপৰত থাকিলে, তাতেও তেওঁলোকে কোনো লোকেল অথৰিটিছক ইনফৰ্মেশ্যন দিয়া নাছিলে। আৰু লগতে তেওঁলোকে কোৱা মতে তেওঁলোকৰ বেগ এটা বেগত তেওঁলোকৰ এই পাছপৰ্ট, ভিজা, এইবিলাক পইচা পাতি এইবিলাক থকা বুলি কৈছিলে, যোনটো নেকি তাতে ত্ৰিপুৰাৰ পৰা চুৰি হোৱা বুলি কৈছিলে। কিন্তু চুৰি হোৱাৰ পিছতো তেওঁলোকে লোকেল পুলিচ ষ্টেচনত কোনো ৰিপৰ্টিং কৰা নাই। গতিকে তেওঁলোকৰ কথাটো, যিহেতু তেওঁলোকৰ পৰা বাংলাদেশৰ সামগ্ৰী মেড ইন বাংলাদেশ, কাপোৰ, কেপ, জোতা এইবিলাক পোৱা গৈছে, লগতে কাৰেঞ্চি নোটছ পোৱা গৈছে, গতিকে তেওঁলোকৰ মুভমেণ্টৰ বিষয়ে অলপমান আমাৰ তেওঁলোকৰ ওপৰত ছাস্পিচিয়াছ। গতিকে আমি এইটো সংক্ৰান্তত আমি তদন্ত চলাই আছো, আৰু তেওঁলোকৰ নিউ দিল্লীত থকা এম্বেচিৰ লগতো যোগাযোগ কৰা আমি